আজি হলি ৰাতিপুৱা মেজি দাহ কৰিলোঁ। দাহ কৰি এতিয়া আমি ল'ৰাখিনি সকলোৱে মিলি হলি ফাকুৱা উৎসৱ পালন কৰিছোঁ আৰু আমাৰ খেল হ'ব ল'ৰা ছোৱালীখিনিৰ মাজত আমি টেকেলি ভঙা খেল উৎসৱ পাতিছোঁ, এনেদৰে পালন কৰিছোঁ আৰু। আজিৰ দিনটো সকলোৱে শান্তি হওক, দেশৰ শান্তি হওক, যাতে আগন্তুক যোৱা বছৰ যিটো কৰোণাৰ কাৰণে হলি ইমান পালন কৰিব পৰা নাছিলে, এইবাৰ অলপ ভাল হৈছে, কৰোণাও দূৰ হৈছে, দেশৰ শান্তি আহক, সেয়ে কামনা কৰিছোঁ। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।